হ্যালো ফ্রেন্ডস, আজি মই আপোনালোকৰ লৈ আহিছোঁ এটা ডিমৰ ৰেচিপি। ৰেচিপিটো খাবলৈ খুব ধুনীয়া হয়, বহুত ইজি হয়, কম ইনগ্ৰিডিয়েণ্টছ লাগে। মই দেখাই দিছোঁ ইনগ্ৰিডিয়েণ্টছকেইটা। এয়া নহৰু লাগিব, আমাক আদা লাগিব, ধনিয়া লাগিব, কেঁচা ধনিয়া, পিঁয়াজ লাগিব, ডিম লাগিব, আৰু লগতে কেঁচা জলকীয়া লাগিব আমাক। ঠিক আছে, তেনেহ'লে নেক্সট প্ৰচেছলৈ যাওঁ। পিঁয়াজকেইটা কুটি ল'ব সৰু সৰুকৈ, আৰু জলকীয়াকেইটাৰ সৈতে এটা ফাইন পেষ্ট বনাই ল'ব আপোনালোকে। এয়া মই পেষ্ট বনাই লৈছোঁ। এতিয়া নেক্সট প্ৰচেছলৈ যাওঁ। মই গেছত পেনখন উঠাই দিছোঁ, আৰু ইয়াত আমি ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, মিঠাতেলৰ ব্যৱহাৰ নকৰিব। যদি মিঠাতেল ব্যৱহাৰ কৰে টেষ্টটো বেলেগ হৈ যাব, বেয়া হৈ যাব খাবলৈ। সেইটো কাৰণে ৰিফাইন তেল বা ভেজিটেবল তেল ব্যৱহাৰ কৰিব আপোনালোকে। ইয়াত দেখিছেনে কিমান ফাইন পেষ্ট বনাই লৈছোঁ। এনেকুৱা ধৰণে পেষ্ট বনাই ল'ব, টুকুৰা থাকিবলৈ নিদিব। এয়া তেলখিনি আমাৰ গৰম হৈছে। এতিয়া আমি ইয়াত পেষ্টটো ঢালি দিছোঁ। আপোনালোকে যদি জলকীয়া বেছি খাই তেনেহ'লে বেছি ব্যৱহাৰ কৰিব। এয়া ঢালি দিছোঁ আমি পেষ্টখিনি, আৰু পেষ্টখিনি ভালকৈ ধুনীয়াকৈ পূৰা ভাজিব লাগিব। আমি ভাজি পেলাই কেঁচা গোন্ধটো যাবলৈ দিব লাগিব। এতিয়া আমি ভাজি থাকিম, অকণমান টাইম লাগিব যিহেতুকে এইটো পেষ্ট হয়। পেষ্টটো অকণমান ভাজোঁতে টাইম লাগে, আৰু কেঁচা গোন্ধটো যাওঁতে টাইম লাগে। আপোনালোকে চেক কৰি ল'ব, আৰু পূৰাপূৰি কেঁচা গোন্ধটো যোৱালৈকে আপোনালোকে ভাজিব। এতিয়া মই ভাজি থাকিম এইখিনি। এয়া ভাজি আছোঁ মই। এতিয়া এয়া দেখিছেনে কিমান ভাজি আছোঁ মই। এনেকৈ লৰাই লৰাই ভাজি থাকিব, তলত লাগিবলৈ নিদিব। ভাজি আছোঁ এনেকৈ। এতিয়া আমি ইয়াত দিছোঁ, এড কৰিছোঁ আদা নহৰু পেষ্ট। আদা নহৰু পেষ্টটো পূৰা পেষ্ট দিব আপোনালোকে, টুকুৰা যাতে নাথাকে তালৈ মন কৰিব। এতিয়া পেষ্টটো দি দিছোঁ। পেষ্টটো দিও আমি ইয়াৰো কেঁচা গোন্ধটো যোৱালৈকে ভালকৈ ভাজিব লাগিব। যেতিয়ালৈকে তেলটো ছেপাৰেট হৈ নাযায় তেতিয়ালৈকে আমি ভাজি থাকিব লাগিব এইখিনি। এতিয়া আমি ইয়াত মছলাখিনিও এড কৰি দিম, ভাজি থাকোঁতে মছলাখিনিও যাতে সিজে। এয়া মই ধনিয়া গুড়ি 1 চামুচ লৈছোঁ, ধনিয়া পাউডাৰ 1 চামুচ ইয়াতে দি দিছোঁ। আৰু লাগিব আমাক জিৰা পাউডাৰ 1 চামুচ। এয়া এইটো এড কৰি দিম ইয়াতে। এতিয়া আমি ভাজি থাকিম। ইয়াতে আপোনালোকে ৰেড চিলি পাউডাৰ ব্যৱহাৰ নকৰিব, কাৰণ কালাৰটো আমি এনেকৈ ৰাখিম। আৰু হালধি পাউডাৰ ব্যৱহাৰ নকৰিব আপোনালোকে। এয়া লৰাই থাকিব লাগিব, তেলখিনি ছেপাৰেট হৈ যোৱালৈকে আমি ভাজিব লাগিব। তেলখিনি ওলাব লাগিব ইয়াৰ পৰা, মছলাটো পূৰাপূৰি ভাজ খাব লাগিব। এয়া দেখিছেনে এনেকুৱা পৰ্যায় পাব লাগিব পেষ্টটোৱে। এয়া ভাজি আছোঁ আমি। ইয়াতে এতিয়া আমি এনেকুৱা হোৱালৈকে আমি এড কৰি দিম গাখীৰ 1/2 কাপ দিছোঁ। মই চাহ খোৱা কাপটোৰে 1/2 কাপ দিছোঁ, দি দিম। লগতে আমি দি দিম পানী, এইটো কাপতে 1/2 কাপতকৈ অকণমান কম পানী আওখালি পেলাই দি দিম যাতে গাখীৰখিনিও ৱেষ্ট নহয় আৰু অকণমান পাতলাও হৈ যায় গ্ৰেভিটো। এতিয়া আমি এইখিনি ধুনীয়াকৈ মিলাব লাগিব, মছলাটো আৰু গাখীৰখিনি পূৰা যাতে মিল খাই যায় তালৈ মন কৰিব লাগিব। আপোনালোকে গেছটো মিডিয়াম ফ্লেমত ৰাখিব যাতে জ্বলি নাযায় মছলাখিনি। এতিয়া মিলাই থাকিব লাগিব এইখিনি, আৰু লগতে আমি এড কৰি দিম নিমখ। নিজৰ সোৱাদ অনুসৰি আপোনালোকে এড কৰি ল'ব নিমখটো। এয়া আমি মিলাই লৈছোঁ, আকৌ ফেটি লৈছোঁ অকণমান এনেকৈ। এয়া এতিয়া উতল আহোঁতে আমি এড কৰি দিম কণীকেইটা। ডিমকেইটা আমি দুফাল দুফালকৈ ফালি লৈছোঁ। আপোনালোকে এনেকৈ এড কৰিব, তেতিয়া সোৱাদটো বেছি ভাল পাব। এয়া এড কৰি দিম, এড কৰি দিছোঁ। আৰু এতিয়া গ্ৰেভিটো আমি কণীটোৰ ওপৰত অকণমান দি দিম যাতে সোৱাদটো ধুনীয়াকৈ ডিমটোলৈ আহি যায়। এয়া এতিয়া অকণমান গ্ৰেভিটো ঘন হ'বলৈ দিব লাগিব। এয়া ঘন হৈ গৈছে। ইয়াতে আমি এতিয়া এড কৰি দিম জালুকৰ গুড়ি। আপোনালোকে নিজৰ সোৱাদ অনুসৰি এড কৰিব, কিছুমানে জ্বলা কম খায় আৰু কিছুমানে বেছি খায়, সেইটো চাই পেলাই এড কৰি দিব। আৰু লগতে এড কৰি দিম আমি গৰম মছলা 1 চামুচ এড কৰি দিম। এয়া গৰম মছলা 1 চামুচ।
এড কৰি দিছোঁ। এড কৰি দিলোঁ। এতিয়া মিলাই লৈছোঁ, আমি পেনখন হিলাই লৈছোঁ অকণমান। এতিয়া আমি এড কৰি দিব লাগিব কেঁচা জলকীয়া এটা ফালি পেলাই, মই এড কৰি দিছোঁ ইয়াতে। আৰু লগতে দি দিছোঁ ধনিয়াখিনি, সৰুকৈ কুটি লোৱা ধনিয়া। এইখিনি আমি অকণমান গোন্ধটো অহালৈকে ৰাখিব লাগিব, তাৰপিছতে আমি ইয়াত নমাই দিলোঁ। এতিয়া মই পৰিৱেশন কৰিছোঁ প্লেইন ভেজিটেবল ৰাইচৰ লগত। আপোনালোকে পোলাওৰ লগত, জিৰা ৰাইচৰ লগত বা প্লেইন ৰাইচৰ লগতো পৰিৱেশন কৰিব পাৰিব, ভাল লাগে খাবলৈ বহুত। বা ৰুটিৰ লগতো আপোনালোকে পৰিৱেশন কৰিব। এয়া চাওক কিমান ধুনীয়া এটা কালাৰ আহিছে, ভাল ভাল পাব খাবলৈ। আলহী আহিলেও ঘৰত এইটো বনাই পেলাই খুৱাব পাৰিব। আশা কৰোঁ আপোনালোকে ভাল পাইছে বুলি মোৰ ৰেচিপিটো। ভাল লাগিলে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি চাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই।